অসমের প্রাণের প্রিয় ইয়ার আমুঠু হৃদয়ের স্পন্দন সঙ্গীতশিল্পী জুবিন গার্গের তেপ্পান্নতম জন্ম দিবসে অসম তেজপুর ওয়ারিয়র জিম সংস্থার বরাকবেলি শাখাও মহান এই ব্যক্তির জন্মদিনটি বারাক্রান্ত মনে পালন করেছে জুবিনদা আমাদের মাঝে আর বেছে নেই প্রয়াতের আত্মার কামনায় তেজপুর ওয়ারিয়র মিক্সড মার্শাল আর্ট সংস্থার কর্ণধার মিস্টার রিদ্বীপ বড়ুয়া সংক্ষিপ্তভাবে সামাজিক মাধ্যমে তুলে ধরেছেন কিছু কথা এর আগে আমরা শুনে নেব জুবিনদার জীবদ্দশায় তেজপুর ওয়ারিয়র জিম সংস্থার প্রত্যেক সদস্যের উদ্দেশ্যে তিনি কি বলেছিলেন হয় বিধি বড়ুয়া মোর মরম জনায়ছো তেজপুর ওয়ারিয়র এম এ যিসকল আছে ইয়া লগত জড়িত সকলকে মরম জনায়ছো ভালকে খেলক নাম করক নাম উজ্জ্বল করক থ্যাংক ইউ এন্ড বাবু অলওয়েজ হয় ৰিদীপ বৰুৱা মোৰ মৰম জনাইছোঁ শুভকামনা জনাইছোঁ আৰু তেজপুৰ ৱাৰিঅ'ৰ এম এম এ যিসকল আছে ইয়াৰ লগত জড়িত সকলোকে মৰম জনাইছোঁ ভালকৈ খেলক নাম কৰক অসমৰ নাম উজ্জ্বল কৰক থেংক ইউ ৰে নমস্কাৰ মই ৰিদীপ বৰুৱা আজি আমাৰ জুবিনদাৰ ফিফটি থ্ৰী ইয়াৰ্চত ভৰি দিলে তেখেত নাই বহুত দুখেৰে আমি আজি এই জন্মদিনটো পালন কৰিছোঁ জুবিন দাৰ বিষয়ে কি ক'ম ক'বলৈ কোনো ভাষা নাই ক'বলৈ কোনো ৱৰ্ড নাই একচুৱেলি তেওঁলোকে এজন মহান ব্যক্তি আছিলে য'ত একো ক্ষেত্ৰতে তেওঁৰ লগত তুলনা নহয় জুবিন দাই গানৰ লগতে খেলা ধূলাটো বৰ তেওঁ জোৰ দিছিলে নিজে ফুটবল একাডেমীক তেওঁক মানে নিজেই খুলিছিলে বা হিমা দশক দেখা পাইছোঁ তেখেতে যেনেকুৱা ইনস্পায়াৰ কৰি লৈ গৈছিলে ঠিক জুবিন জুবিন্দায় বিশেষভাবে আমার ওয়ারিয়ার্স এম এম এ জিম এম এম এ ট খুব পছন্দ করেছিল আমার খুব ইন্সপায়ার করেছিল সো জুবিন্দা মানে যার আগতে আমার লাস্ট যখন ডেলিত আমার এমএমএ গেম আসে তার বাণী পারি মূলে বা ওয়ারিয়ার্স এম এম এ জিমলে দিয়েছিল শব্দই আজি মোক বহুত আমনি কৰি আছে জুবিনদা যোনদিনাখনেই আমাৰ পৃথিৱীৰ পৰা আঁতৰি গ'ল তেতিয়াৰ পৰাই মোক বহুত আমনি কৰি আছে জুবিনদাই বাৰাক ভেলীৰ লগতো বহুত সম্পৰ্ক আছিলে বাৰাক ভেলীত আমাৰ ৱাৰিয়াৰ্ছ এম এম এ জিমৰ ৰাটাবাৰী এটা ব্ৰাঞ্চ আছে য'ত আবু লিপন খানে চলাই আছে তেওঁ আমাৰ এজন ষ্টুডেণ্ট হয় আৰু তাত বদৰুুল ইছলাম যোন এজন মোৰ ষ্টুডেণ্ট হয় তেখেত বহুত পুৰণা ষ্টুডেণ্ট আৰু এম এম এৰ লগত জড়িত তেওঁলোকৰ লগতো তেওঁলোককো আমাৰ ইয়াত থাকোঁতে বা জুবিন দাই আহোঁতে বা তেখেতসকলৰ কথা কৈছিলে চ' আজি এই ক্ষণত মই সেই কথাটো মনত পেলাইছোঁ যিহেতুকে জুবিন গাৰ্গে জুবিন দাই এম এম এ পাৰ্চনেলি আমাক উৎসাহিতও কৰিছিলে সেইকাৰণে মই মোৰ ফালৰ পৰা বাৰাকবেলীত আমাৰ যিটো ৰাটাবাৰী ৱাৰীৰ আছে এম এম এ জিম আছে জিফন খান বদুল ইছলাম তেওঁলোককো মই মোৰ ফালৰ পৰা এটাই উপেদেশ উপদেশ দিওঁ জুবিন দাই বিচাৰিছিলে যাতে আমাৰ অসমৰ নাম উজ্জ্বল হওক গতিকতে বাৰাক ভেলীৰ পৰা তোমালোকে আগবাঢ়াই নিয়া আৰু এম এম এত আমি যাতে বহুত ওপৰলৈ যাব পাৰোঁ সেইটো আমি চেষ্টা কৰি যাম জুবিন দাৰ যিটো সপোন আছিলে সেই সপোনটো আমি সাৰ্থক কৰিম জুবিন দাৰ শুভেচ্ছা বাণীৰ পিছতেই আমি দেলহিত যিখন গেম আছিলে এজন ফরেন ফাইটারের আমার একটা ফাইট হয়েছিল যত টুয়েন্টি ফোর মিনিটস সরি সেকেন্ডত আমার নক আউট দিয়েছিলেন আমার ওয়ারিয়ার্স এম এম এ জিম যোগেন্দর সিংয়ে সো তখে আমার কারণে খুবই লাকি আসে শুভেচ্ছা শুভেচ্ছাবীত আমি টুয়েটি থ্রি সেকেন্ডস টুয়েণি ফোর সেকেন্ডসর ভিতর উইদিন টুেন্টি থ্রি টু টুটি ফোর সেকেন্ডসর ভিতর আমি নক আউট দিয়েছিল সো জুবিন্দা যদিও নাই সদায় আমার মধ্যে জিয়াই আছে আৰু জুবিন দাই জাষ্টিছ পাওক জয় জুবিন দা